হেল্ল' ফ্ৰেণ্ডছ, মই গান গাই ভাল পাওঁ। আপোনালোকৰ আগত কৈছোঁৱেই যে মই গান গাই ভাল পাওঁ। মই সৰুৰ পৰা স্কুলত পঢ়া পৰা মোৰ যেতিয়া ধৰক 6-7 বছৰ বয়স হৈছে তেতিয়াৰ পৰা মইনা পাৰিজাত যোৱা আৰম্ভ কৰিছিলোঁ। আমাৰ দিনত আকৌ মইনা পাৰিজাত আছিলে। তাত গৈ বিভিন্ন গান নাচ শিকিছিলোঁ আৰু মই গান গাই ভাল পাওঁ। সেইকাৰণে এই গানটো মই সেইদিনাখন হঠাতেই আমাৰ ওচৰতে হামদৈ সমন্বয় মঞ্চ বুলি আমাৰ এটা নিজৰ অনুষ্ঠান আছে। সেই অনুষ্ঠানটোত আমাৰ বিহু পাতিছিলে, বিহুৱতী নাচিছিলে, এনেকৈ ধৰক সৃষ্টিশীল নৃত্য আৰু হুঁচৰি এযোৰ প্ৰদৰ্শন কৰিছিলে, জেং বিহু মাৰিছিলে। তেনেকৈ অনুষ্ঠানটো চলিছিলে। মই ভাবিলোঁ মইনো কিয় পিছ পৰি থাকোঁ, ময়ো কিবা এটা গাওঁ, কাৰণ আগৰ পৰা মোৰ গান গোৱাৰ অভ্যাস আছে। হঠাতে মই নামটো ভৰাই দিলোঁ যে মই এটা গান গাম। কিন্তু সিদিনাখন মোক কি হ'ল মই নাজানো। মই এনেই অনবৰতে চিঞৰি বাখৰি পাকঘৰে চাকঘৰে গান গাই থাকোঁ। মোৰ একোৱে নাই, ডিষ্টাৰ্ব নাই। মাতটো ভাল নহ'ব পাৰে, চব নহ'ব পাৰে, ছিংগাৰবিলাকৰ নিচিনাকৈ গাব নোৱাৰোঁ। কিন্তু ইয়াৰ আগতো এবাৰ মই তাত বিহু ফাংচন পাতিছিলে, তেতিয়াও মই গাইছিলোঁ, কিন্তু একো হোৱা নাছিলে। কিন্তু সেইদিনাখন মোৰ কি হ'ল, এটা গান গাওঁতে মোৰ পটকৈ মাতটো কঁপি গ'ল, ফাটিও যোৱা নিচিনা হ'ল, কঁপিও গ'ল। তেতিয়া মোৰ নিজকে ইমানেই বেয়া লাগিছে, মই নিজেই নাৰ্ভাছ ফিল কৰিছোঁ। কাৰণ কিয়, মইতো কোনো ধৰক ষ্টেজত উঠিবলৈতো ভয় নকৰোঁ। সৰুৰ পৰাই ষ্টেজ প্ৰগ্ৰেম কৰোঁ, ষ্টেজত উঠিছোঁ, নাটক কৰিছোঁ, গান গাইছোঁ, নাচিছোঁ, সেইবিলাকতো কৰোঁ, সাহটোতো পূৰা আছে। আৰু কথা কওঁ, এনেকৈ তৰ্ক প্ৰতিযোগিতা বা অন্য কিবা কিবি থাকিলে কথা চথা কৈ মই তেনেকৈ নাচোঁ। সেইদিনাখন হঠাৎ মোক কি হ'ল মই নাজানো, মাতটো ফাটি থাকিলে। মই এই গানটোকে গাইছিলোঁ। আজি মই এইটো গানটো গাবলৈ ট্ৰাই কৰিছোঁ, আজিও মোৰ কোনো চৰ্চা নাই বা কোনো হেৰি নাই। মই এই গানটো গাইছোঁ, ফাটি যায় নেকি মাতটো, তাকে চাব খোজোঁ। সেইদিনাখন কিন্তু মোৰ মাতটো ফাটি গৈছিলে। মাতটো ভাল নহ'ব পাৰে, কিন্তু ফাটি যোৱাটো বা কঁপাটো বৰ ডাঙৰ কথা। গতিকে মই গাইছোঁ, আপোনালোকে শুনক। গান কিন্তু চেনেলটো ছাবস্ক্ৰাইব কৰিব দেই, আৰু কমেণ্ট কৰিবচোন। কমেণ্ট নকৰেই, কমেণ্টত জনাব। এইখনি গাঁও নিচেই আপোন, ইয়াতে দেখোঁ নতুন সপোন, কোনে জুমি চাই জুৰিত দাপোন, ফুলৰ পাতত সাজোন কাচোন, এই গাঁও আপোন আপোন, এই গাঁও নিচেই আপোন। আগলি বাঁহত বগলী নাচিছে, আল ফুল কৈ কহুঁৱা হালিছে, মুখে মুখে হাঁহি দেখোন, ফুলৰ পাতৰ সাজোন কাচোন, এই গাঁও আপোন আপোন, এই গাঁও নিচেই আপোন। সৰু বৰ নাই এই গাঁৱত সমূলি, উলাহতে হ'ল উদুলি মুদুলি, চেনেহৰে বান্ধোন, ফুলৰ পাতৰ সাজোন কাচোন, এই গাঁও আপোন আপোন, এই গাঁও নিচেই আপোন, এইখনি গাঁও বুকুৰ আপোন, ইয়াতে দেখোঁ নতুন সপোন, কোনে জুমি চাই জুৰিত দাপোন, ফুলৰ পাতৰ সাজোন কাচোন, এই গাঁও আপোন আপোন, এই গাঁও নিচেই আপোন। নমস্কাৰ। আজি কিন্তু মাতটো সুন্দৰ হোৱা নাই, মইতো জন্মতে গাই দিছোঁ, ফাটা নাই বা কঁপা নাই। কিন্তু সিদিনাখন হঠাৎ মোৰ পিয়া লাগিছিলে, পিয়া লগাৰ কাৰণেই মাতটো কঁপি পেলাই এনেকুৱা হ'ল। সেইটো মই স্পষ্টীকৰণ দিয়া নাই, আচলতে মই কৈছোঁ মোৰ সিদিনাখন বহুত নিজৰে লাজ লাগিছিলে। কাৰণ মই আজি 2023 চনত মই কমাৰবন্ধা কলেজত মই পঢ়াৰ কাৰণে সুখ্যাতিৰে কেইটামান বঁটা পাইছিলোঁ। সেই বঁটা আনিবলৈ গৈ মই তাত বিয়ানাম দিহানাম আৰম্ভ কৰি
বহুত গান চান গালোঁ, মানে ঘণ্টাৰ ওপৰত মই গাইছোঁ, বক্তৃতাও দুটামান কথাও ক'লোঁ, কিন্তু একোৱেই নাৰ্ভাছ ফিল নকৰিলোঁ বা একোৱেই বেয়া নহ'লে। কিন্তু সেইদিনাখন হঠাৎ বেয়া হ'লত মোৰ মনটো বহুত ভাঙি পৰিছিলে। সেইকাৰণে আপোনালোকৰ আগত কৈছোঁ, আপোনালোকে নাভাবিব মই কিবা হতাশা হোৱা দিহে হৈছিলোঁ নেকি, কিবা মানে মোৰ পিয়া লাগিছিল কাৰণে মোৰ এনেকুৱা হৈছিল সম্ভৱ। কিন্তু এতিয়া মই আৰু এটা গান গাই দিম, সেই গানটোত অকণমান নাচি দেখুৱাম, কাৰণ মই তাত সেইটো গানো গাইছিলোঁ। সেইটো গানটো মোৰ কিন্তু ভাল হৈছিলে, বিহু গান দুটা গাইছিলোঁ, সেইকেইটা কিন্তু ভাল হৈছিলে। কিনো চতে মহীয়া বতাহ জাকি মাৰিলে, গছে বনে সলালে পাত, কিনো অসমীয়া বিহুটি আহিলে, ঐ গৰু চালেও লগালে মাত। ঐ নজোনটি ওলালে বৰন্তি সলালে, সলাল বৰে গছে পাতে গুণে বেলি, কিয় পোহৰ দিলি মোৰে মন বলিয়া, কৰিলি বসন্ত লাগে মন আনন্দ, বিহুটি আহিলে বিহুটি আহিলে বুলি। খেতি খেতিকৈ লাহৰি মাকো মাৰি তাতে নবৈ আছিলা, আমি গৈ ওলালোঁ তাত লাহৰি বহিবলৈ পীৰা পাৰি দিছিলা, তেনে তৰণিৰ চক পছক ঢোলৰ মাতত টোল থাপৰে, ঘনাই ঘনাই সূতা ছিগে আৰু ছিগে নাচনী, আৰু ছিগে নাচনী জৰি। খেতি খেতিকৈ লাহৰি মাকো মাৰি তাতে নবৈ আছিলা, আমি গৈ ওলালোঁ তাত লাহৰি বহিবলৈ পীৰা পাৰি দিছিলা, তেনে তৰণিৰ চক পছক ঢোলৰ মাতত টোল থাপৰে, ঘনাই ঘনাই সূতা ছিগে আৰু ছিগে নাচনী, আৰু ছিগে নাচনী জৰি।